নমস্কাৰ অসমবাসী ৰাইজ অন্যৰ অসমৰ অন্য এটি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোকক স্বাগতম। আশা কৰোঁ আপোনালোক ভালে আছে। আজিৰ ভিডিঅ'ৰ বিষয়বস্তু আপোনালোকে গম পালেই যে ভোটাৰ পৰ্টেল অসম, বিহাৰ, গোৱা আৰু উত্তৰাখণ্ডৰ বাবে চেঞ্জ কৰি দিয়া হ'ল আৰু তাৰ বাবে আমি NVSPতে প্ৰথম যাব লাগিব আৰু তাৰ পৰাই আমি এটা লিংক পাম। এইটো দেখিছে, এই লিংকটোত আমি ক্লিক কৰিলে আমাৰ যোনটো ভোটাৰ পৰ্টেল হয় অসমৰ বাবে আমি তাত গুচি যাম আৰু ইয়াতে আহি আমি প্ৰথমতে কৰিব লাগিব কি লগইন। তেতিয়া আমি কামখিনি কৰিব পাৰিম। যদি আমাৰ একাউণ্ট নাই তেনেহ'লে আমি লগইন নকৰি আমি সাইন আপ কৰিব লাগিব। আৰু ইয়াতে এটা কথা আপোনালোকে মনত ৰাখিব, যদি আপোনালোকে আগতে পূৰ্বতে যদি NVSPত একাউণ্ট বনাইছিলে তেনেহ'লে সেম লগইন ক্ৰেডেঞ্চিয়েল আপুনি ইয়াৰ পৰা মানে লগইন হ'বলৈ সেম লগইন ক্ৰেডেঞ্চিয়েল আপুনি দিলে আপুনি লগইন হ'ব পাৰিব। আৰু যদি আপোনালোক নতুন হয় এই পোৰ্টেলটোত একেবাৰে ফ্ৰেছ হয় তেনেহ'লে আপোনালোকে সাইন আপত ক্লিক কৰিব। সাইন আপত ক্লিক কৰি জাষ্ট আপোনাৰ মোবাইল নম্বৰটো দিব আৰু ইয়াতে কেপচাটো দি সেন্ড OTP ক্লিক কৰিব আৰু OTPটো সেন্ড হোৱাৰ পাছত আপোনাৰ ইয়াত OTP ভৰাব এটুকুৰা জেগা আহিব। আপুনি OTPটো ভৰাই সাবমিটত ক্লিক কৰিব আৰু তাৰ পাছত আপোনাৰ নৰ্মেল যেতিয়া যেনেকৈ NVSP প্ৰথম পোৰ্টেলটোত মানে NVSP পোৰ্টেলত যেনেদৰে আমি ৰেজিষ্টাৰ কৰিছিলোঁ তেনেদৰে আপুনি ৰেজিষ্টাৰ হৈ ল'ব লাগিব আৰু ৰেজিষ্টাৰ হোৱাৰ পাছত আপোনালোকে এই পেজটো আপোনালোকে কাটি দিব লাগিব, বুজিলে? এই পেজটো কাটি দিব ৰেজিষ্টাৰ হোৱাৰ পাছত। তাৰপাছত আমি এই পোৰ্টেলটোত আহি যাব লাগিব আৰু এই পোৰ্টেলটোত আহি নতুন যোনটো পোৰ্টেল ভোটাৰ ইয়াতে আহি আমি লগইনত ক্লিক কৰি সেই ক্ৰেডেঞ্চিয়েলটো মানে ইউজাৰ ID বা মোবাইল নাম্বাৰ বা এপিক নাম্বাৰ আৰু পাছৱৰ্ড আৰু এই কেপচা কোডটো তলত লিখি ভেৰিফাই কৰিব লাগিব আৰু লগইনত ক্লিক কৰিব লাগিব। যিহেতু মোৰ ইয়াত একাউণ্টটো বনাই থোৱা আছে সেইবাবে মই ইয়াত লগইন হৈ লৈছোঁ। লগইন হৈ ভোটাৰ কাৰ্ড কাৰেকশ্যন কৰি কেনেদৰে আপুনি নতুন কাৰ্ড পাব পাৰে তাৰ বিষয়ে মই আপোনাক দেখাই আছোঁ। ইয়াতে আপোনালোকে চাওক, মই ক্ৰেডেঞ্চিয়েলটো ফিল কৰিলোঁ আৰু তলত কেপচাটো লিখিলোঁ, ভেৰিফাইড ক্লিক কৰিম আৰু লগইনত ক্লিক কৰি দিম। ইয়াতে চাওক, মই যেতিয়া লগইনত ক্লিক কৰিলোঁ ইয়াত তেখেতে লগইন হৈ গ'ল এই ক্ৰেডেঞ্চিয়েলটো দিয়াৰ পাছত। আৰু ইয়াতে যদি আমি চাব যাওঁ ইয়াত লগ আউট দেখাই, ইয়াত আনডিফাইন দেখাই আছে, একো নাই। এতিয়া আমি কৰিব লাগিব কি, আমি ভোটাৰ যিহেতু কাৰেকশ্যন কৰিব গৈ আছোঁ সেইবাবে আমি যাম ফৰ্মত আৰু এই ফৰ্মত যেতিয়া পাম আপোনালোকে ফৰ্মত চাওক, নতুন ভোটাৰৰ বাবে ফৰ্ম 6 আৰু অভাৰচিজ ভোটাৰৰ কাৰণে ফৰ্ম 6A, আধাৰ আৰু ভোটাৰ লিংকিঙৰ বাবে ফৰ্ম 6B, নাম কৰ্তনৰ বাবে ভোটাৰ লিষ্টৰ পৰা ফৰ্ম 7 আৰু যোনবিলাক হৈছে ফৰ্ম ফৰ শিফটিং, কাৰেকশ্যন, ৰিপ্লেচমেণ্ট অফ এপিক, মাৰ্কিং, PWD মানে আপোনাৰ কাৰেকশ্যন হওক বা বেলেগ ঠাইলৈ মানে যোৱাটো হওক, মানে শিফটিং কৰা হওক বা আপোনালোকৰ ৰিপ্লেচ কৰা হওক, এই সকলোবিলাক আমি ফৰ্ম 8ৰ ভিতৰত পাম। সেইবাবে আমি ইয়াত গৈ আছোঁ, আমি নামটো কাৰেক্ট কৰিব আৰু মানে পুৰণা ভোটাৰ কাৰ্ডৰ নামটো কাৰেক্ট কৰিব গৈ আছোঁ আৰু নতুন ভোটাৰ কাৰ্ড পাবলৈ আমি এপ্লিকেশ্যন কৰিব গৈ আছোঁ। সেইবাবে আমি ফৰ্ম 8 ফিল আপ কৰিম। ইয়াতে এপ্লিকেণ্ট চেল্ফ হয় নে কোন হয় সুধিব, আপোনালোকে যদি চেল্ফ হয় চেল্ফত ক্লিক কৰিব আৰু যদি আদাৰ হয় তেনেহ'লে আদাৰ্ছত ক্লিক কৰিব। ইয়াত তেখেত চেল্ফ নহয় আদাৰ্ছ হয়, সেইবাবে মই আদাৰ্ছ দি পিনে ক্লিক কৰিছোঁ। ইয়াতে মই তেখেতৰ ভোটাৰ ID নাম্বাৰটো দি মই ইয়াত ছাবমিট কৰিম। আপোনালোকক ঠিক তেনেদৰে কৰি ল'ব। ভোটাৰ আইডিটো আপোনালোকে যেতিয়া কনফাৰ্ম কৰিব ঠিক তেনেদৰে যদি আপোনাৰ অলৰেডি ভোটাৰ কাৰ্ড আছে, আপুনি নতুনকৈ একাউণ্ট বনাইছে, তেতিয়া আপোনাৰ সেই পূৰ্বৰ মেছেজটো নাহে, ডাইৰেক্ট এইটো আহি যাব। ইয়াতে আপুনি চাওক, শিফটিং অফ ৰেচিডেণ্ট, কাৰেকশ্যন অফ এণ্ট্ৰিজ ইন এক্সিষ্টিং ইলেক্টৰেল ৰোল। আপোনালোকৰ পুৰণা যদি ভোটাৰ লিষ্টত আপোনাৰ নামটো ভুল আছে বা আপোনাৰ কাৰ্ডত ভুল আছে তেনেহ'লে আপুনি এইটোৰ পৰা যাব পাৰে। আৰু আপোনাৰ যদি ভোটাৰ আইডিখন হেৰাইছে বা ডেষ্ট্ৰয় হৈছে, কিবা হৈছে, তেনেহ'লে আপুনি ইছ্যু অফ ৰিপ্লেচমেণ্ট এপিক উইদাউট কাৰেকশ্যনত আপুনি ক্লিক কৰিব পাৰে। আৰু আমি যিহেতু আমাৰ ভোটাৰ আইডিটো ভুল আছে সেইবাবে আমি এইটো ছাৰ্ভিচ আমি ল'ম আৰু ইয়াৰ জৰিয়তে আমি এইটো যেতিয়া ছাৰ্ভিচ লৈ আমি ফৰ্মখন ফিল কৰি দিম তেতিয়া আমাৰ ভোটাৰ আইডিটো শুদ্ধ হৈ যাব আৰু লগতে বাই পোষ্ট এটা কাৰ্ড আমাৰ ঘৰলৈ আহি যাব বা আপোনাৰ যোনটো এড্ৰেছ আছে সেই এড্ৰেছত বাই পোষ্ট আহি যাব। প্ৰথমতে ইয়াত আপোনালোকে কি কৰিব লাগিব, ইয়াত ডিষ্ট্ৰিক্ট, ডিব্ৰুগড় এইবিলাক গোটেইখিনি চিলেক্টেই আছে। আমি ফাৰ্ষ্টটো আপুনি যেতিয়া ভোটাৰ আইডি থাকে আপোনাৰ গোটেইখিনি অট'মেটিকেলি আহি যায়। আপোনালোকে ডাইৰেক্ট নেক্সট কৰিব লাগিব। A নম্বৰ ষ্টেপটো। B ষ্টেপত আছে আপোনাৰ তেখেতৰ নামটো লিখা থাকিব, তেখেতৰ এপিক নাম্বাৰ বা ভোটাৰ আইডি নাম্বাৰটো লিখা থাকিব আৰু ইয়াত আধাৰ ডিটেইলছটো আমি দিব লাগিব, বুজিলে? ইয়াত আধাৰত আমি ক্লিক কৰিম আৰু ইয়াত আধাৰ নাম্বাৰটো ভৰাম আৰু আধাৰ নাম্বাৰটো ভৰাই আমি ইয়াত নেক্সট কৰিম।
আৰু ইয়াতে আপোনালোকে চাব মোবাইল নাম্বাৰ পাৰিলে দি দিব সেলফ মই ক্লিক কৰিছোঁ ইয়াত তেখেতৰ মোবাইল নাম্বাৰটো দি দিম আপোনালোকে দি ল'ব আধাৰ নাম্বাৰ মোবাইল নাম্বাৰ তাৰপিছত আপোনালোকে নেক্সট কৰিব নেক্সট কৰিলে আপোনালোকৰ এইটো C2 আহিব কি আছে এইটো আমি কাৰেকশ্যন অফ এক্সিষ্টিং এন্ট্ৰিজ কৰিছোঁ সেইভাবে তাৰপিছত মই পাছৰখিনি দেখাই আছোঁ বি কলমৰ ডিটেইলছখিনি আমি ফিল আপ কৰাৰ পাছত আমি নেক্সট কৰিম আপোনালোকে চাই যাওক নেক্সট কৰিলে আমাৰ এইটো সাবমিট এপ্লিকেশ্যন ফৰ কি আছে আমি কাৰেকশ্যন অফ এন্ট্ৰিজ ইন এক্সিষ্টিং ইলেক্টৰেল ৰোল এখেতৰ নামটো ভুল আছে সেইভাবে মই নামটো তেখেতক সিলেক্ট কৰি দিছোঁ আৰু নামটো সিলেক্ট কৰাৰ পাছত ইয়াত আমি তেখেতৰ নামটো লিখিব লাগিব আৰু নামটো লিখাৰ লগে লগে আপোনালোকে এটা কথা লক্ষ্য ৰাখিব ই আসামিজত অটোমেটিক্যালি লিখিব সাপোজ মই নাম RAJA ৰাজা দিলো হা আপোনালোকে চাই লওক ইয়াত ৰাজা অটোমেটিক্যালি আহিলে যদি ইয়াত যদি কিবা ভুল আহে তেনেহলে আপোনালোকে এই কিবোৰ্ডখন দেখিছে এই কিবোৰ্ডখনত গৈ আপোনালোকে ইয়াৰ পৰা এই নামটো শুদ্ধ কৰি ল'ব পাৰে নামটো শুদ্ধ কৰিবলৈ প্ৰথমতে কিবোৰ্ডখন ওলাই ল'ব তাৰ পৰা ইয়াত ক্লিক কৰিব তাৰপিছত আপোনাৰ যি আখৰ লাগে যি ভুল আছে হেতু আপুনি ইয়াত টাইপ কৰি দিব নিশ্চয় আপোনালোকে কথাটো বুজি পাইছে আৰু সাৰনেমটো আপোনাৰ ঠিক তেনেদৰে লিখিব টেপ পেস্ট কৰি দিব মানে নেক্সট কৰি দিব ই অটোমেটিক্যালি ইয়াত টেপ মাৰিলে ক'লে কিবোৰ্ডত আপোনাৰ ইয়াত হৈ যাব অটোমেটিক্যালি আহি যাব অসমীয়াত আৰু ইয়াত সিলেক্ট ডকুমেন্ট টাইপ শুদ্ধৰ কাৰণে আপুনি কি ডকুমেন্ট দিব মানে যোনটো এটা সাপোৰ্টিং ডকুমেন্ট লাগিব ন আপোনাৰ নামটো শুদ্ধ কৰিবলৈ আধাৰ কাৰ্ড দিব বেষ্ট হ'ব আধাৰৰ বাহিৰে আপোনাৰ বেলেগ বেলেগ ডকুমেন্ট আছে পেন কাৰ্ড আছে ড্ৰাইভিং লাইসেন্স আছে আপুনি যি দিয়ে দিব পাৰে মই ইয়াত আধাৰ কাৰ্ড দিছোঁ আৰু ফাইলটো 2 MB তলত হ'ব লাগিব জাস্ট ব্ৰাউজ কৰিব ব্ৰাউজ কৰি আপোনালোকে এনেদৰে ঠিক এনেদৰে দি দিব আহি যাব মানে ডাবল ক্লিক কৰি দিব ফাইলটোত আহি যাব তাৰ পাছত আপোনালোকে নেক্সট কৰিব তাৰপাছত মই দেখাই আছোঁ মই এইখিনি ফিল কৰি লৈছোঁ ঠিক আছে ওপৰৰ ডাটাটো যোনটো শুদ্ধ ডাটা হেতু ফিল কৰাৰ পাছত মই নেক্সট কৰিম নেক্সট কৰিলে ইয়াত সিম্পলি আপোনাৰ প্লেসটো লিখিব আহিছে আপোনালোকৰ প্লেসটো সাপোজ মই ডিব্ৰুগড় লিখি দিলোঁ তাৰ পৰা নেক্সট কৰি দিম আকৌ ইয়াতে কেপচা কোডটো আপোনালোকে দেখিছে এই কেপচা কোডটো আপোনালোকে ফিল কৰিব সেভ কৰিব তাৰপৰা প্ৰিভিউ কৰিব এটো সেভ কৰিছো মই চাওক ইয়েস কৰিলো সেভ কৰি সাকসেসফুল হৈ গল প্ৰিভিউ কৰিম প্ৰিভিউ পাছত আপোনালোকে এই গোটেই এপ্লিকেশন ফৰ্মখন আপোনালোকে চাই ল'ব আৰু ফৰ্মখনৰ আপোনালোকে যেতিয়া তলত আহিব ইয়াতে চাওক কিপ এডিটিং আছে আৰু সাবমিট আছে আপোনালোকৰ গোটেই ডিটেইলছখিনি শুদ্ধকৈ ফিল কৰিছে নে চাই ল'ব তাৰ পাছত আপোনালোকে সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰি দিছো চাওক এটো পপআপ এনেকৈ খুজিব ইয়েস কৰি দিব আৰু দেখিলে একনলেজমেন্টটো ওলাই আহিলে আমি ইয়াত ডাউনলোড একনলেজমেন্ট কৰি দিম একনলেজমেন্টটো ডাউনলোড কৰাৰ পাছত আপোনাৰ গোটেই একনলেজমেন্টটো ওলাই আহিব আপোনালোকে এটো প্ৰিন্ট কৰি লৈ ল'ব পাৰে কাৰণ ইয়াৰ তলত আপোনালোকে এটা একনলেজমেন্ট নাম্বাৰ থাকিব কাৰণ এটো একনলেজমেন্ট নাম্বাৰ এটা থাকিব দেখিলে আপোনালোকে ইয়াত একনলেজমেন্ট নাম্বাৰ এটা থাকিব ঠিক আছে বাৰু আজিৰ ভিডিওটো মই ইমানতে শেষ কৰিছো পুনৰ লগ পাম এটি নতুন ভিডিওৰ হতে আৰু একেবাৰে যোৱাৰ আগত কওঁ যদি আপোনালোকে চেনেলত নতুন চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক আৰু শেয়াৰ কৰিব নাপাহৰিব বাৰু ধন্যবাদ জয় আই অসম